বাৰীতে হোৱা ঔষধি গুণ সমৃদ্ধ শাক পাচলিৰে মই এখন খুব ধুনীয়া আঞ্জা বনালোঁ। কি আঞ্জা বনালোঁ তাকে দেখাম আহকচোন। স্বাগতম সকলোকে। মই মিনাক্ষী এটা ভিডিঅ'লৈ। মিষ্টাৰে জাল পাতি থৈছিলে, জালতে কাৱৈ, গৰৈ, পুঠি, খলিহনা এনেকুৱা ধৰণৰ মাছ আনিছিলে আৰু তাৰে কেইটামান জীয়া আছিলে আৰু মই এখন গামলা পাতি তাতে থলোঁ। এইটো অলপ ডাঙৰ শ'ল মাছ হয় আৰু এইখিনি কাৱৈ মাছ আৰু গৰৈ মাছ এনেকুৱা আৰু কি যোগাৰ কৰিলোঁ চাওকচোন। এয়া মানে ঘৰৰে নৰসিংহ আছিলে, তাৰপিছতে মান ধনিয়া আৰু সৰু মানিমুনি, বৰ মানিমুনি, ভেদাইলতা এনেকুৱা ধৰণৰ আৰু যিখিনি মানে ঔষধি গুণ আছে। আৰু আপুনি দাইল খাওক বা বেলেগ কিনা মাছেই হওক, মাংসই হওক, যিয়ে খোৱা নাযাওক, কিন্তু এইখিনি সমান কেতিয়াও হ'ব নোৱাৰে। আৰু এই শাক পাচলিখিনি খালে আমাৰ শৰীৰৰ কাৰণে বহুতেই ভাল, মানে শৰীৰৰ কাৰণে ইমান উপকাৰী, মানে আপোনালোকে জানে হয়তো, তথাপিও মই বিশেষ ক'বলৈ নাযাওঁ। তাৰ পৰা অলপ আনিলোঁ, আনি ধুনীয়াকৈ ধুলোঁ। ধুই এতিয়া মই ইয়াত দেখিছিলে মান ধনিয়া ঘৰতে লগাই থৈছিলোঁ আৰু টাবতে থৈছিলোঁ। মানিমুনি সেয়াও চাফা কৰি ল'লোঁ। এতিয়া সৰু সৰুকৈ কাটি ল'ম। কাটি লৈ মই এটা পেষ্ট বনাই ল'ম। এয়া মিক্সাৰত দি দিছোঁ, দি সকলোখিনি তাতে মই দিছোঁ। দি তাৰ বাবে এয়া নহৰু, আদা, জিৰা, জালুক, শুকান জলকীয়া সেইখিনিও মই ইয়াতে দি দিম। আৰু এটা কথা, মই কেইটামান মচুৰ দাইলো তিয়াই থৈছিলোঁ, প্ৰায় এঘণ্টামান সময় তিয়াই থৈছিলোঁ, আৰু সেইকেইটাও মই ইয়াতে মানে দি দিম। মানে পেষ্টটোত ভাল লাগিব। আৰু মানে মানিমুনিত আপোনালোকে মচুৰ দাইল কেইটামান দিবচোন, সোৱাদটো সঁচাকৈ বহুত বেলেগ হৈ যায়। আৰু তাৰ বাবে মই সেইখিনি দিলোঁ। এতিয়া একেটা মিক্সাৰতে মই পেষ্ট এটা বনাই ল'ম। আৰু এইখিনি কৰালৈ মই মাছৰ কামটো কৰি ল'ম। আৰু সেয়া দেখিছে, ইয়াৰ পৰা কেইটামান থৈ লৈ আকৌ এই বুট তিয়াই থৈছোঁ, আদা, বুট, জলকীয়া, তাৰে এটা চাটনি বনাই ল'ম। আৰু এইটো শৰীৰৰ কাৰণে ভাল হয়। যিহেতু আজি সেইখন আঞ্জা বনাম আৰু তাৰ বাবে চাটনি অকণো যোগাৰ কৰি থ'লোঁ এক্সট্ৰাকৈ। এতিয়া সেই মাছখিনি চাফা কৰি ল'লোঁ। লৈ ইয়াৰ পৰা মানে সেই শিঙি মাছকেইটা আঁতৰাই থৈছোঁ। থৈ এতিয়া মানে বেচা মাছ, কাৱৈ মাছ আৰু গৰৈ মাছ সেইখিনি দিয়ে মই মানে সেই আঞ্জাখন বনাম। এতিয়া কেৰাহী পাতি লৈ তাতে হালধি দি, নিমখ সকলোখিনি দি এতিয়া মই ভাজি ল'ম। সেইবোৰ আপোনালোকক মানে অকণমান ভিডিঅ' কৰি দেখাই থ'লোঁ। চাওকচোন, হৈ গ'ল। এতিয়া মই মাছখিনি ইয়াতে ভাজিম। আৰু সেই আঞ্জাখনৰ কাৰণে সঁচাকৈ ডাঙৰ মাছতকৈ এয়া সৰু মাছৰ আঞ্জাখন বেছি ভাল লাগে। মাছখিনি ভাজিলোঁ আৰু এইখিনি কাৱৈ আৰু বেচা মাছ, খলিহনা মাছ, এইখিনি মাছৰ মাথা আছিলে, মাছৰ মাথা এটা আছিলে ডাঙৰ, সেয়াৰ পৰা মানে শুকান ভাজি এটা বনালোঁ। আৰু এই দুপিচ আছিলে, এই দুপিচ বেলেগ কিবা বনাম আৰু এইখিনি সৰু মাছখিনি। আৰু তাৰ বাবে এইখিনি মই সেয়া মানে মানিমুনি ভেদাইলতাত বনাই থ'বলৈ সেইখিনি ৰেডি কৰি থৈ দিওঁ। আপোনালোকৰ কাৰ কাৰ প্ৰিয় হয় সেইটো মোক কমেণ্ট এটা কৰি জনাবলৈ নাপাহৰিব। আৰু মাছখিনি ভজাৰ পাছতে মই এইখিনি পেষ্ট বনাই থৈছিলোঁ। আৰু এইখিনি এতিয়া মই যিখন কেৰাহী আছিলে সেই কেৰাহীখনতে মানে যিখিনি তেল ৰৈছিলে সেই সকলোখিনি যোগাৰ কৰি ল'লোঁ। লৈ এতিয়া যিখিনি মাছ ভাজোঁতে তেল ৰৈছিলে তাতে মই পিঁয়াজ এটা দিলোঁ, তেজপাত দিলোঁ, হালধি দিলোঁ, দি সেই পেষ্টটো তাতে মই দি দিলোঁ। দি এতিয়া ভালদৰে মানে উতলিব দিম। আৰু ইয়াতে মই গৰম পানী কৰি থৈছিলোঁ, যিহেতু কেঁচা আছিলে পেষ্টটো, এতিয়া ভালদৰে সিজিব লাগিব। অকণমান টাইম সিজাই ল'ম। লৈ তাতে মই এয়া সোৱাদ অনুসৰি নিমখ দিলোঁ। দি এতিয়া ভালদৰে উতলাবলৈ দিম। উতলি থাকোঁতেই মই যিখিনি মাছ ৰেডি কৰি থৈছিলোঁ সেই ৰেডি কৰি থোৱা মাছখিনি মই তাতে এয়া ঢালি দিলোঁ। দি এতিয়া আকৌ উতলাম। মানে এইটো বেছি ঘন হ'লেও ভাল নালাগিব আৰু পাতল হ'লেও ভাল নালাগিব। এটা জোখত মই ৰাখি থৈ দিলোঁ। হৈ গ'ল। চাওকচোন, কিছু সময়ৰ পাছত মোৰ আঞ্জাখন ৰেডি হৈ গ'ল। আৰু এইটো শৰীৰৰ কাৰণে যে বহুতেই উপকাৰী হয়। আৰু আপোনালোকে যদি বনাই খোৱা নাই তেনেহ'লে মোৰ ভিডিঅ'টো সম্পূৰ্ণকৈ চাই আৰু বনাই চাব। আৰু এটা আপোনালোকক অনুৰোধ কৰোঁ দেই, আপোনালোকে বাৰু মোৰ ভিডিঅ'বোৰ চাই ভাল পায়নে জনাবচোন ভালদৰে। মানে ভিউজ আহিছে কিন্তু মন্তব্যবোৰ অলপ কম আহিছে। পৰাপক্ষত মোক এটা কমেণ্ট কৰি জনাই দিবচোন। ৰেডি কৰি ল'লোঁ এয়া ভেদাইলতা নৰসিংহৰ আঞ্জাখন। এয়া মানে মাছৰ মাথাটো যে আছিলে সেইটো আলু দি অলপ মছলা দি ভাজিছোঁ, শুকান ভাজি বনালোঁ। আকৌ এয়া সৰু মাছ মানে বেচা মাছ আছিলে সেয়াও বনালোঁ। আৰু মোৰ ভেদাইলতা আঞ্জাখনো ৰেডি কৰিলোঁ। আশা কৰোঁ ভিডিঅ'টো চাই ভাল পালে। যদি ভাল পালে লাইক, কমেণ্ট, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো দবাবলৈ নাপাহৰিব। তেনেহ'লে আজিলৈ বাই বাই।